নমস্কাৰ মই দীপিকা ভৰালি আপোনালোকক মোৰ ইউটিউব চেনেলত স্বাগতম জনাইছোঁ এয়া শাক আজি মই মাখনেৰে শাক ভাজিম শাকখিনি ভালদৰে বাছি ধুই লৈছোঁ এতিয়া কাটি ল'ম এয়া শাকখিনি কুটি লৈছোঁ আৰু এয়া মাখন গেছটো জ্বলাই লৈছোঁ মই ইয়াত দুটা শুকান জালুক জলকীয়া দিছোঁ অকণমান কৰাচেৰে লাৰি দিছোঁ তাৰপিছত মই শাকখিনি বহাই লৈছোঁ অকণমান লাৰি দি তাত শাকত মই নিমখ দিম সোৱাদ অনুসৰি অকণমান ৰং গুড়া দিম গেছটো কমাই ল'ম তাৰপিছত মই তিনি চামচ মাখন দিছোঁ এতিয়া মই কৰাচেৰে ভালকৈ লাৰি দিম মাখনখিনি যাতে গোটেইখিনি শাকত ভালদৰে লাগে তাৰপিছত মই আৰু ঢাকনিখন দি দিম গেছৰ ফ্লেম লৈয়ে আছে আৰু আমাৰ মাখনখিনি গোটেইখিনি শাকত লাগি কড়াইত তেল উঠাৰ নিচিনা হৈছে অকণমান সময় লাৰি মই গেছটো নুমাই থ'ম অকণমান মই লাৰি দিছোঁ এতিয়া মই গেছটো নুমাই দিম এয়া আমাৰ মাখনৰ সৈতে শাক